Good morning everyone. মই আজি পুনৰ এটা মাছৰ ৰেচিপি লৈ আপোনালোকৰ ওচৰত আহিছো। মাছটো বনাবলৈ মই ব্যৱহাৰ কৰিছো আদা নহৰু পিয়াজৰ পেষ্ট, এটা বিলাহীও পিচি লৈছো আৰু অকণমান ধনিয়া। বলক তেতিয়াহলে আজি ৰেচিপিটো ষ্টাৰ্ট কৰো। মই মিঠাতেল লৈছো, তেলখিনি গৰম হোৱাত অকণমান নিমখ দিছো, তাতে কেইটামান পাঁচফোৰণখিনি ফুটাই লৈ সেই তেলত মই 2 পিচ মাছ ফ্ৰাই কৰি লম। কিয়নো আজি মাছ খোৱা মানুহ মইহে অকল, লৰাই মাছ বৰ খাব নোখোজে, সেইকাৰণে নিজৰ পচন্দৰ এখন গ্ৰেভি বনাই লৈছোঁ। তো হৈ গ'ল মোৰ মাছটো হাফ ফ্ৰাই। তো তাতে মই এতিয়া দি দিম এই পিচি ৰখা আদা নহৰু পিঁয়াজৰ পেষ্টখিনি আৰু খুব ভালদৰে ভাজি ল'ব লাগে। কিয়নো যদি মছলাখিনি ভালদৰে ভজা নাযায়, জোলেই হওক বা গ্ৰেভিয়ে হওক, ভাল টেষ্ট কেতিয়াও নাহে। অকণমান নিমখ অকণমান হালধি দি মই পুনৰ ভাজি লৈছোঁ। অকণমান ধনিয়াৰ পাউডাৰো দি দিছোঁ, কিয়নো মছলা অকণমান হ'লে বেয়াও নালাগে। তাতে পিচি ৰখা বিলাহীখিনি দি মই ভালদৰে ভাজি ল'ম। মছলাখিনি ভজা হৈ গ'ল। এতিয়া তাতে মই আধা গিলাচ পানী দি দিছোঁ আৰু এই পানীখিনি ভালদৰে মই মছলাখিনিৰ লগত মিক্স কৰি লৈ উতল অহালৈকে ৰখিম। উতল আহিলত 2 পিচ মাছ দি পেলাই মই গেছটো কমাই দিম আৰু প্ৰায় 10 মিনিট সময় মাছখিনিৰ লগত মছলাখিনি সিজি থুপথুপীয়া হোৱালৈকে ৰাখি ল'লোঁ। এয়া চাওক, মোৰ জোলখন প্ৰায় হৈয়ে গৈছে। এতিয়া ধনিয়া দি প্ৰায় 1 মিনিটমান ৰখাৰ পিছত মোৰ জোলখন এনেকুৱা দেখিছে। বলক তেতিয়াহ'লে দুপৰীয়া ভাত সাজৰ যোগাৰ কৰি লওঁ। মাছৰ পিচটো এনেকুৱা দেখিছে উইথ মছালা। তো আজি দুপৰীয়া ভাত সাজত মোৰ আছে নেমু আৰু জলকীয়া, অকণমান গাহৰি মাংস আছিল, সেইখিনিকে মই ড্ৰাই ফ্ৰাই কৰি লৈছোঁ এটা আলু দি। কি ধুনীয়া কালাৰ আহিছে। লগতে বনাইছোঁ ল'ৰাৰ পচন্দৰ মিঠাকৈ বনোৱা পনীৰ, সি খাই খুব ভাল পায়। লগত আছে মচুৰ দালি বইল ওলকবি দিয়া, আৰু এয়া হৈছে ফুলকবি বিলাহী ধনিয়া পাত দি বনোৱা সকলোৰে পচন্দৰ এখন তৰকাৰী। বছ, মোৰ ভাত সাজ আজি ইমানেই। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে ৰেচিপিটো এবাৰ ট্ৰাই কৰিব।